মই এটা নতুন অন্ধবিশ্বাস যোগ দিছোঁ, সেইটো হৈছে জন্মগত প্ৰতিভা আৰু মাথাৰ ওপৰত বিশ্বাস কৰাটো এটা অন্ধবিশ্বাস। জন্মগত প্ৰতিভাৰ ওপৰত যে আমি বিশ্বাস কৰোঁ, ইয়াত যে ছোৱালীজনী নাছিলে নাছিলে আমি কি বুলি কওঁ, বা প্ৰতিভা কিন্তু মানিছোঁ দেই, টেলেণ্ট কিন্তু মানিছোঁ দেই, মানে কি আপুনি টেলেণ্টত বিশ্বাস কৰে, প্ৰতিভাত বিশ্বাস কৰে, মই এইটোক অন্ধবিশ্বাস বুলি কৈছোঁ। এই যে ল'ৰা এটা পৰীক্ষাত শৰ নম্বৰ পালে, শৰ নম্বৰ পালে আপুনি কি কয়, বা মাথা কিন্তু মানিছোঁ দেই, আৰু যে শৰ নম্বৰ নাপালে আপুনি কি কয়, মূৰত একো নাই নেকি, মইতো জোজাই ভাঙি পেলাম মূৰটো, মানে আপুনি অন্ধবিশ্বাসী, মানে আপুনি কিহত বিশ্বাস কৰে, মাথাত বিশ্বাস কৰে, আপুনি প্ৰতিভাত বিশ্বাস কৰে। কিন্তু মই আপোনালোকক ক'বলৈ লৈছোঁ যে যদি প্ৰতিভাত বিশ্বাস কৰিবলৈ হয় তেতিয়াহ'লে আমি আৰু আজিৰ পৰা আত্মহত্যাই কৰিব লাগিব, কাৰণ আমাৰতো প্ৰতিভা চতিভা নাই, নহয় প্ৰতিভাটো আমাৰ নাই। কিন্তু মই আপোনালোকক ক'ব খুজিছোঁ যে প্ৰতিভা অন্ধবিশ্বাস, প্ৰতিভাৰ দৰকাৰ নাই, যিকোনো মানুহে জীৱনত জিকিব পাৰে, যিকোনো মানুহে সফল হ'ব পাৰে, এতিয়া কি গুণ লাগিব সেইকেইটা কথা লৈছোঁ। ঠিক আছে, ধৰি লৈছোঁ আজিৰ সভাখনে, আজি সভাখনত কি কথা পাতিম আমি, চাইকলজি অফ উইনিং, জিকাৰ মনোবিজ্ঞান, জিকাৰ মনোবিজ্ঞান। তো ইয়াত বহুতে খবৰ পায়ো, বহুত এনেকুৱা ল'ৰা ছোৱালী আছে যি খবৰ পায়, যি আজৰি আছিলে, যি আহিব পাৰিলেহেঁতেন, তেওঁলোক নাই অহা, তেওঁলোক নাই অহা। তো প্ৰথম মনোবিজ্ঞানটো হৈছে দে আৰ গোয়িং টু বি লুজাৰ, তেওঁলোকেই হাৰিবলৈ গৈ আছে। মানে প্ৰথম কথাটো হৈছে যে জীৱনত যেতিয়া সুযোগ এটা পাওঁ, চান্স এটা পাওঁ, এনেকুৱা সুযোগ এটা পাওঁ য'ত মোৰ জীৱনৰ কাৰণে দৰকাৰী কথা এটা শিকিবলৈ পাম, মই আগবাঢ়ি যোৱাৰ কাৰণে, মই গ্ৰ' হ'বৰ কাৰণে, মই সফল হ'বৰ কাৰণে, মই জিকিবৰ কাৰণে, মই জীৱনত প্ৰতিষ্ঠা লাভ কৰিবৰ কাৰণে কিবা এটা কথা শিকিবলৈ সুযোগ পাম, আৰু এই কথাটো শিকিবৰ কাৰণে মোৰ হাতত সময় আছে, সুযোগ আছে, মই সুযোগটো ল'ম নে নলম, যেতিয়াই মই ভাবিলোঁ নলওঁ, সেইটোৱেই মানসিকতা লুজাৰৰ, সেই মানুহ হাৰিব, মানে তেওঁৰ মানসিকতাটো হৰা মানুহৰ মানসিকতা, জিকা মানুহৰ মানসিকতা নহয়। তো জিকা মানুহ যিবিলাক, যিবিলাক জিকাৰো, যিবিলাক জিকে, যিবিলাক সফল হয়, মই ক'লোঁ তেওঁলোকৰ একো প্ৰতিভা চতিভা নাই, তেওঁলোকৰ মাথা নাই, তেওঁলোকৰ কি থাকে, এটা শব্দত ক'বলৈ গ'লে মই তেওঁলোকৰ এটা মানসিকতা থাকে, মেণ্টেলিটি, মেণ্টেলিটি বুলি কৈছোঁ, সেইটোক আমি বেলেগ এটা শব্দ কওঁ, মাইণ্ডছেট, মাইণ্ডছেট, মানসিকতা, মানসিকতা বুলি কৈছোঁ, তেওঁলোকৰ এটা মানসিকতা থাকে, মাত্ৰ এটা মানসিকতা। সেই মানসিকতাটো কেনেকুৱা সেই কথাটো মই কৈ থাকিম এতিয়া, এই মানসিকতাটো কেনেকুৱানো, সেই মানসিকতাত কি কি বৈশিষ্ট্য থাকেনো, ঠিক আছে কৈ আছোঁ এতিয়া। মই প্ৰথম দুটা শব্দ কৈ লৈছোঁ, এটাক ক'লোঁ মই ছেল্ফ অৱেয়াৰনেছ, ইংৰাজীতে কওঁ শব্দকেইটা, এটাক কৈ লওঁ ছেল্ফ কণ্ট্ৰল, ছেল্ফ অৱেয়াৰনেছ, ছেল্ফ কণ্ট্ৰল, তোমালোকে বুজি পাইছানে শব্দকেইটা, আমাৰ ষ্টুডেণ্টখিনিক কৈছোঁ, ছেল্ফ এৱাৰনেছ মানে আত্মসজাগতা, মানে মই নিজৰ বিষয়ে কি কথা জানো, নিজৰ বিষয়ে কি কথা জানো, আৰু দ্বিতীয় শব্দটো ক'লোঁ ছেল্ফ কণ্ট্ৰল, মই নিজক নিয়ন্ত্ৰণ কৰিব পাৰোঁ নে নোৱাৰোঁ, মানে মোৰ চিন্তাটো, মোৰ ভাৱনাবিলাক মোৰ নিয়ন্ত্ৰণৰ ভিতৰত আছে নে নাই, দুটা শব্দ কৰিছোঁ, এটাক ক'লোঁ ছেল্ফ অৱেয়াৰনেছ, এটাক ক'লোঁ ছেল্ফ কণ্ট্ৰল। তাৰমানে জিকাৰু মানুহবিলাকৰ মই দেখোঁ তেওঁলোকৰ এটা এৱেয়াৰনেছ আছে, আত্মসজাগতা আছে, কেনেকুৱা ধৰণৰ আত্মসজাগতা মই কৈ আছোঁ, আৰু তেওঁলোকৰ এটা আত্মনিয়ন্ত্ৰণ আছে, কেনেকুৱা ধৰণৰ আত্মনিয়ন্ত্ৰণ এইটো মই কৈ আছোঁ। আৰু এইকেইটা ইমান সহজ কথা যে আজি যদি কোনোবা ষ্টুডেণ্ট এজনে ভাবে যে আজিয়ে মই গুণকেইটা আজিৰ পৰাই প্ৰেক্টিছ কৰোঁ, আজিৰ পৰাই কৰি দিব পাৰে, এই গুণকেইটা মই এতিয়াই বনাই লওঁ, এতিয়াই বনাই ল'ব পাৰে, ইচ্ছা কৰিলেই হয়, ছেল্ফ কণ্ট্ৰল, এই যে মই এতিয়াই আজিয়েই বনাই ল'ম বুলি যদি মই ভাবিলোঁ, ভাবিলোঁ যে মই আজি কৰিলোঁ, মানে কৰিলোঁ নহয়, মানে ছেল্ফ কণ্ট্ৰল, সেইটোৱে মোৰ কণ্ট্ৰল। ঠিক আছে, প্ৰথম মই ছেল্ফ এৱেয়াৰনেছটো কওঁ, ছেল্ফ এৱেয়াৰনেছ। আচ্ছা, পৃথিৱীত এতিয়ালৈকে কোটি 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 মানুহ জন্ম হ'ল, কোটি কোটি মানুহ জন্ম হ'ল, আৰু বহুত কোটি কোটি মানুহ আহিবলৈ আছে, এতিয়াও পৃথিৱীত বহুত কোটি কোটি মানুহ জীয়াই আছে, কোটি কোটি মানুহ জীয়াই আছে, কোটি কোটি মানুহ মৰিলে, কোটি কোটি মানুহ আহিবলৈ আছে, কোটি কোটি মানুহ জীয়াই আছে, ইয়াৰ ভিতৰত মই কাৰো লগত নিমিলোঁ, মই কাৰো লগত নিমিলোঁ, মোৰ একোৱেই নিমিলে, মোৰ হাতৰ চাপটো যদি দিলোঁ নহয়, এইটো পৃথিৱীত আৰু দ্বিতীয়জন মানুহ নাই যাৰ লগত মোৰ মিলে, মোৰ মগজুৰ চাপটো যদি কেনেবাকৈ, কেনেকুৱা নেটৱৰ্কিং আছো ক'ৰবাত যদি একেলগতে ভৰাই দিওঁগৈ নহয়, ইমান কোটি কোটি মানুহ আছে, কাৰো লগত নিমিলে, মোৰ ভৰিৰ চাপটো যদি ক'ৰবাত দি দিওঁ নহয়, ইমান কোটি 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 মানুহ আছে, কাৰো লগত নিমিলে, মোৰ যিকোনো বডিৰ যদি যিকোনো এটা অংশ বা কিবা এটা চাই দিওঁ নহয়, কাৰো লগত নিমিলে, আনকি হাতৰ এইটোলৈকে,
ভাবি আচৰিত লাগে ইমান কোটি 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 মানুহৰ মাজত মোৰটো ইমান ইউনিক, ইমান বিশেষ, মানে বহুত স্পেচিয়েল পিচ এটা বনাইছে মোক। এতিয়া মই বেছিভাগ সময়তে কি হয়, মোৰ নিজৰ কথাটো হয় বা আমাৰ আমাৰ মানুহবিলাকৰ বেছিভাগ সময়তে কি হয়, আমি ইমান ইউনিককে বনাইছে, ইমান অদ্বিতীয়কে বনাইছে আমাক, ইমান অদ্বিতীয়কে আমি পৃথিৱীলৈ আহিছোঁ, ইমান বিশেষভাৱে আমি পৃথিৱীলৈ আহিছোঁ, সদায় আমি নিজে নিজক বেলেগৰ লগতেই তুলনাত আৰম্ভ কৰি দিওঁ। মই আমুকৰ সমান নোৱাৰোঁ, আমুকৰ এই প্ৰতিভাটো আছে মোৰ নাই, আমুকে গান গাব পাৰে মই নোৱাৰোঁ, আমুকে তামুকটো কৰিব পাৰে মই নোৱাৰোঁ, তামুকে তামুকটো কৰিব পাৰে মই নোৱাৰোঁ। সদায় আমাৰ তুলনাটো, সদায় আমাৰ কাৰবাৰটো আৰম্ভ হয় আনৰ লগত। মই নিজে কেতিয়াও সুধি নাচাওঁ, কেতিয়াও ভাবি নাচাওঁ মই কি পাৰোঁ, মই কি কৰোঁ, মই অদ্বিতীয়, মই ইউনিক, এই কথাটো আমাৰ মনলৈ নাহে। আৰু যিবিলাক উইনাৰ, বিজেতা, তেওঁলোকে সদায় এটা কথাই চায়, মই কি কৰিব পাৰোঁ, মই কি পাৰিম, মোৰ কি বিশেষত্ব, মই ক'ত যাম। আমুকে গান গালে, অ' ময়ো গান গাব পাৰে, তামুকৰ জীয়েকে গান গাইছে নে, যা মাজনীও গান গাকে যা, তামুকৰ জীয়েকে খেলিছে নহয়, আমাৰ এইটো গৈছে নাই খেলগে। আৰু আমিও ভাবোঁ আমুকে অংকত ইমান নম্বৰ পাইছে নহয়, মই কিয় অংকত নোৱাৰিম। ভাই, ইউ আৰ ইউনিক। তুমি নিজক সোধা, নিজৰ লগত কথা পাতা, নিজক বুজিবলৈ যত্ন কৰা, নিজৰ কেপাচিটি লোৱা। এই যে মই নিজাকে, মোৰ নিজকে বুজি পাব যত্ন কৰিছোঁ, আৰু কাৰো পৰাৰ লগত মোৰ তুলনা কৰিবলৈ দৰকাৰ নাই, কাৰো কিবাৰ লগত মোৰ দৰকাৰ দৰকাৰ নাই, মই নিজে নিজে কেনেকুৱা সেই কথাটো চোৱাৰ যিটো ইচ্ছা, সেই যিটো সজাগতা, সেইটোকে কয় ছেল্ফ এৱাৰনেছ, আত্মসজাগতা, নিজক বুজি পোৱা। আৰু এই জিকাৰ মানুহবিলাক আপোনালোকে চাব, তেওঁলোকে নিজৰ দমত নিজৰ কাম কৰে, চিম্পল কথা। তেওঁলোকে নিজে বুজি পায় কি কৰিব লাগে, কি নকৰিব লাগে, তেওঁলোকে সেইটো কাম কৰে, তেওঁলোকে আনৰ লগত তুলনা নকৰে। আৰু এটা কথা মই ইয়াতে কৈ থওঁ, এই যে তুলনাটো মই অলপ পিছত কমেই, যে আজি যে মই, আজি যে মই নতুন কথা এটা শিকিছোঁ, মই যে নতুন কথা এটা শিকিছোঁ, কাইলৈ যে মই নতুন কথা এটা শিকিম, আজি মই ইমানখিনিলৈকে পাৰিছিলোঁ, মই কাইলৈ ইমানখিনি পাৰিলোঁ, মই আমুকৰ লগত তুলনা কৰিবলৈ দৰকাৰ নাই, মই নিজে নিজে নিজতকৈ ইদিন সিদিন বাঢ়ি গৈ আছোনে নাই। যিটো প্ৰতিযোগিতা, সেই প্ৰতিযোগিতাটো মই কাৰ লগত কৰি আছোঁ, নিজৰ লগত কৰিছোঁনে নাই, নে লোকৰ লগত কৰি আছোঁ। আমাৰ চবেই প্ৰতিযোগিতাটো লোকৰ লগত কৰে, লোকক আমি হৰুৱাব নোৱাৰোঁ নহয়। গান গাই এতিয়া কোন চা জুবিন গাৰ্গক হৰুৱামগৈ আমি, এতিয়া ক্ৰিকেট খেলি ক'ত আমি এতিয়া শচীন তেণ্ডুলকাৰক হৰুৱাম। মই গ্ৰ' হ'ব লাগিব নিজতকৈ, আজি যিটো পৰ্যায়ত আছোঁ কাইলৈ তাতকৈ আৰু অলপ আগবাঢ়ি যাব লাগে, সেইটোৱেই প্ৰতিযোগিতা, সেইটোৱেই ছেল্ফ এৱাৰনেছ। ইয়াৰ পিছত আমাৰ আকৌ আহিব, ইমানতে ইমানখিনি কথাই কৈ লৈছোঁ। যিবিলাক উইনাৰ, যিবিলাক প্ৰতিষ্ঠা লাভ কৰিছে, সিহঁতে নিজক লৈ সজাগ, এক নম্বৰ কথা। দ্বিতীয় কথাটো কৈছোঁ মই, ছেল্ফ কণ্ট্ৰল, ছেল্ফ কণ্ট্ৰল। আমাৰ মানুহবিলাকৰ প্ৰায়বিলাকৰ মুখতে শুনিবচোন আপোনালোকে এটা কথা শুনিব, সেইটো হৈছে আমি সকলোৱে ভাবোঁ আমি পৰিস্থিতিৰ দাস। আমাৰ ডাঙৰ মানুহবিলাকে কয় আমি পৰিস্থিতিৰ দাসহে, নাই নাই ঘৰত এনেকুৱা হৈছে, এইটো কথা, এইটো কথা, এইটো কথা, হ'ব লাগিব, এনেকৈ মিলাই লওঁ আৰু, আমি পৰিস্থিতিৰ দাস। সেইটো অকল লুজাৰে ভাবে, উইনাৰে পৰিস্থিতি বনায়, উইনাৰে পৰিস্থিতি বনায়, সিহঁতে কেতিয়াও নাভাবে পৰিস্থিতিৰ দাস। মোৰ ঘৰত মোক আৰু হাজবেণ্ডে এনেকুৱা কৰি আছে, আৰু সহি থাকিব লাগিব, পৰিস্থিতিৰ দাস নাই, নাই চেলেগা, চেঞ্জ কৰিম মই, মই উল্টাই ল'ম। পৰিস্থিতি এনেকুৱা এটা বস্তু যিটো মই বনাই লওঁ, পৰিস্থিতি মোৰ কণ্ট্ৰলত থাকে, মোৰ ঘৰৰ পৰিৱেশ এনেকুৱা, মোৰ মা দেউতা এনেকুৱা কোৱা, মোৰ আৰু পঢ়া শুনা ক'ত হ'ব, মোৰ এনেকৈ চলিব আৰু, নহয়। এইটো অকল লুজাৰে ভাবে, এইটো অকল লুজাৰে ভাবে, লুজাৰে ভাবে পৰিস্থিতিয়ে সময়ে মানুহক বনায়, সেইবুলি আমাৰ ডাঙৰ মানুহেও কয়। ডাঙৰ মানুহবিলাক, যিবিলাক বয়সস্থ মানুহ, তেওঁলোকেও কয় যে পৰিস্থিতিয়ে সময়ে জীৱনটোক বনায়। আমি কওঁ যে জীৱনটোক আমি নিজে নিজে বনাওঁ, পৰিস্থিতি আৰু সময়ক আমি বনাওঁ, পাৰোঁ নোৱাৰোঁ বেলেগ কথা, কিন্তু উইনাৰে সদায় তেনেকেই ভাবে, উইনাৰে সদায় তেনেকেই ভাবে। মোৰ মই হাত ভৰি এনেকৈ হৈ আহিলে, আপোনালোকে চাব এতিয়া, চব যদি মানুহবিলাকক চাই নহয়, এতিয়া এনেকুৱা বহুত ইনস্পিৰেশ্যনেল মানুহ ওলায় যাৰ ভৰিকেইটা নাই, ইয়াতেই নাই ভৰিকেইটা, কিন্তু কেনেকুৱা সাংঘাতিক কাম কৰে। এতিয়া ধৰি লৈছোঁ হেৰি, আমাৰ অৰুণিমা সিনহা, অৰুণিমা সিনহাক পৰিস্থিতিয়ে বনাই দিলে কি যে দুইটা ভৰি নাই, এতিয়া তাই বনালে কি যে যিটো কাম একদম সক্ষম ভৰি থকা, একদম কেপেবল মানুহে কৰিব নোৱাৰে, সেইটো কাম মই ভৰি নথকা আনকেপেবল মানুহজনে কৰি পেলাম, মই বনাম চিটুৱেশ্যন, মই বনাই দিম চিটুৱেশ্যনটো। এতিয়া চব আপোনালোকে তেনেকুৱা দেখিব, আনকি মই এইবিলাক
এনেকুৱা উইনাৰ এই অৰুণিমা সিনহা কৈছো মই উইনাৰবিলাকক চাওঁ মানে প্ৰায়বিলাক উইনাৰক দেখোঁ তেওঁলোকক পৰিস্থিতিয়ে এনেকুৱা এটা জেগালৈ লৈ গুচি যায়গৈ যিটো জেগাৰ পৰা আপুনি মই তালৈ যাবই নালাগে অকণমান ভাঙি পৰিলে আমি ক'লো যে নাই মোক আৰু পৰিস্থিতিয়ে শেষ কৰি পেলালে কিন্তু এনেকুৱা পৰিস্থিতি ইমান সাংঘাতিকভাৱে সৰ্বনাশ কৰি দিয়ে সৰ্বনাশ কৰাৰ পাছত তেওঁলোকে পৰিস্থিতিটো আকৌ নিজৰ ধৰণে বনাই লয় আচৰিত গুণটো সেইটো চাব লাগিব এতিয়া মই ধৰিছোঁ এটা এটা উদাহৰণ দিওঁ অলপ পিছতো কৈ থাকিম মই এতিয়া খেলুৱৈবিলাক ধৰি লৈছোঁ গায়কবিলাক কালি পক্ষী মই আমাৰ হেৰিয়ৰ বিষয়ে পাই আছো চাকিৰিয়াৰ বিষয়ে পাই আছো চাকিৰিয়াই যেতিয়া গান গাবলৈ গৈছিলে তেতিয়া কোচে কৈছিলে মিউজিক টিচাৰে কৈছিলে যে ছাগলী মাত লগা মানুহে গান গাব নালাগে বুলি কৈছিলে তোৰ মাতটো ইমান ছাগলী নিচিনা তইনো ক'ত গান গাব পাৰিবি তাইক খেদা ফুটি পঠিয়াই দিয়ে আৰু সেই ছাগলী মাতৰ মানুহজনী কেনেকুৱা ষ্টাৰ সেই কথাটো মই কাকো নক'লেও হয় মহম্মদ আলীয়ে যেতিয়া বক্সিং খেলিবলৈ গৈছিলে বক্সিং খেলিবলৈ যাওঁতে মই বহুতক কওঁ মহম্মদ আলী কাহিনীটো সাংঘাতিক এটা ইনস্পিৰেশ্যন যেতিয়া বক্সিং খেলিবলৈ গৈছিলে তেতিয়া কৈছিলে যে পৰিস্থিতি এনেকুৱা তই ইমান ডিজেবল তোৰ ইমান প্ৰতিভা নাই তোৰ ইমান ক্ষমতা নাই যে তোৰ বডিৰ এটা অৰ্গেন এটা মানে এটা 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 হেৰিও তোৰ বক্সিং খেলিবৰ কাৰণে যোগ্য নহয় সেই মানুহজন বক্সিঙৰ ভগৱান মাইকেল জৰ্ডানে যেতিয়া বাস্কেটবল খেলিবলৈ গৈছিলে তেতিয়া কোচে কৈছিলে তোৰ শৰীৰটো তোৰ মানসিকতাটো বাস্কেটবলৰ কাৰণে যোগ্যই নহয় সেই মানুহজন বাস্কেটবলৰ ভগৱান টমাছ আলভা এডিশ্যন বিজ্ঞানৰ কথা কৈছো টমাছ আলভা এডিশ্যন পৃথিৱীৰ আটাইতকৈ ডাঙৰ ছাকচেছফুল চাইণ্টিষ্ট টমাছ আলভা এডিশ্যন যেতিয়া স্কুললৈ গৈছিলে মাষ্টৰে কৈছিলে এই ল'ৰাটো স্কুলত পঢ়িবলৈ যোগ্য নহয় স্কুলৰ পৰা খেদাই পঠিয়াই দিছিলে পৰিস্থিতি কেনেকুৱা প্ৰতিকূল আছিলে ইমান সাংঘাতিক প্ৰতিভা নাইকিয়া মানুহ আছিলে কি গুণত আটাইতকৈ ডাঙৰ চাইণ্টিষ্ট হৈ থাকিলে এটা মানসিকতা এটিটিউড আৰু এটিটিউডটো কৰিবৰ কাৰণে প্ৰথম বিশ্বাসটো বিশ্বাস কি যে মই নিজে বনাই ল'ব পাৰোঁ ছেল্ফ কণ্ট্ৰল চব মোৰ কণ্ট্ৰলত আছে আমি এনেকৈ কওঁ প্ৰথম কথাটো হৈছে মই যদি জিকিব খুজিছো নহয় মই জিকিম বুলি ভাবি ল'ব লাগে বিলিফটো বিশ্বাসটো আৰু আমাৰ হেৰিবিলাকে কয় যে তুমি ভাবিছানে তুমি পাৰিম বুলি ভাবিছানে তুমি যদি ভাবিছা তুমি পাৰিম মানে তুমি শুদ্ধকৈ ভাবিছা তুমি যদি ভাবিছা তুমি পাৰিবা তুমি শুদ্ধকৈ ভাবিছা আৰু তুমি যদি ভাবিছা তুমি নোৱাৰা তাৰমানে তুমি শুদ্ধকৈ ভাবিছা তুমি নোৱাৰা কণ্ট্ৰল ছেল্ফ কণ্ট্ৰল আত্মনিয়ন্ত্ৰণ আত্মনিয়ন্ত্ৰণ মানে বেলেগ আত্মনিয়ন্ত্ৰণ নহয় এটা কথাত বিশ্বাস কৰিব লাগে সেইটো হৈছে পৰিস্থিতিয়ে মোক নবনায় মই পৰিস্থিতিক বনাওঁ ঠিক আছে এই দুটা বিশ্বাস এটা অন্ধবিশ্বাস বাদ দিব লাগে সেইটো হৈছে মাথাৰ ওপৰত বিশ্বাস বাদ দিব লাগে প্ৰতিভাৰ ওপৰত বিশ্বাস বাদ দিব লাগে আৰু দুটা বিশ্বাস গোটাব লাগে এটা হৈছে আত্মসজাগতা আৰু এটা হৈছে আত্মনিয়ন্ত্ৰণ এই দুটা কথা ক'লোঁ এতিয়া মই তেওঁলোকক কাম কৰাৰ ধৰণ কেইটামান ক'ম কাম কৰাৰ ষ্টাইল কেইটামান ক'ম তেওঁলোকে কেনেকৈ কাম কৰে কেনেকৈ কাম কৰে এই উইনাৰবিলাকে লাভলী নাইনো কেনেকৈ কাম কৰে জুবিন গাৰ্গে কেনেকৈ কাম কৰেনো তো জুবিন গাৰ্গৰ নিচিনাকৈ কাম নকৰাকৈ জুবিন গাৰ্গৰ নিচিনা ছিংগাৰ বনিব নোৱাৰে যিমান প্ৰতিভা থাকিলেও যিমান মাথা থাকিলেও যিমান গায়কৰ হত জন্ম হ'লেও লাভলীনাৰ নিচিনাকৈ কাম নকৰাকৈ কোনেও লাভলীনা বনিব নোৱাৰে কিবা ক'ব শুনি আছো কথাটো এতিয়া তেওঁলোকে কাম কেনেকৈ কৰে আমি সেইটো চাম এতিয়া তেওঁলোকে কাম কেনেকৈ কৰে তেওঁলোকৰ বিশ্বাসকেইটা চালোঁ এই ধৰণৰ বিশ্বাস থাকে তেওঁলোকৰ এতিয়া কাম কেনেকৈ কৰে সেইটো চাম আমাৰ লাগিছে নি নাইলগে ন ঠিক আছে এতিয়া কাম কেনেকৈ কৰে এক নম্বৰ কথা তেওঁলোকে এটা কথাত আমি মাজতে খেল এটা খেলি লওঁ এতিয়া ভাল লাগিব ন ঠিক আছে ল'ৰা ছোৱালীখিনি আছেনে হাততালি বজাম দেই ওৱান ক্লেপ বুলি ক'লে এটা ক্লেপ দুটা ক্লেপ বুলি ক'লে টু ক্লেপছ বুলি ক'লে দুটা ক্লেপ দেই ওৱান ক্লেপ টু ক্লেপছ মই ডাঙৰকৈ ক'লে মাতটো ডাঙৰ হ'লে ক্লেপটো ডাঙৰ হ'ব ওৱান ক্লেপ সৰুকৈ এবাৰ ওৱান ক্লেপ টু ক্লেপছ ঠিক আছে অকণমান ইফাল ইফাল কৰিলোঁ ঠিক আছে এতিয়া মই কাম কৰা ষ্টাইলকেইটা ক'ম তেওঁলোকে কেনেকৈ কাম কৰে এইটো যদি মই ষ্টুডেণ্টকেইজনক কৈছোঁ আজিৰ পৰা তোমালোকে এইকেইটা কথা শিকি লৈ আজিৰ পৰা যদি প্ৰয়োগ কৰা নহয় চেঞ্জ হৈ যাব লাইফটো চেঞ্জ হৈ যাব ঠিক আছে প্ৰথম মই কেইটামান শব্দ লৈ লওঁ এটাক ক'লোঁ চেলেঞ্জ মানে বুজিছোঁ প্ৰত্যাহ্বান টান মানে এটাক ক'লোঁ ক্ৰিটিচিজিম মানে বুজিছোঁ সমালোচনা এটাক ক'লোঁ ফেইলৱাৰ মানে হৰা হাৰি যোৱা এটাক ক'লোঁ উইন বুলি জিকা আচ্ছা এই চাৰিটাৰ ওপৰতে মই তেওঁলোকৰ কাম কৰা ষ্টাইলকেইটা ক'ম ক্ৰিটিচিজিম চেলেঞ্জ ফেইলৱাৰ তাৰমানে তেওঁলোকে যেতিয়া ফেইল হয় তেওঁলোকে কি কৰেনো তেওঁলোকে ফেইলৰ সময়ত তেওঁলোকে কি কৰেনো আৰু আমি কি কৰোঁ
তেওঁলোকে যেতিয়া জিকে তেওঁলোকে কি করেনো আর আমি কি করো যেতিয়া চ্যালেঞ্জ আহে প্রত্যাহ্বান আহে তেওঁলোকে কি করেনো আর আমি কি করো যেতিয়া সমালোচনা আহে তেওঁলোকে কি করেনো আর আমি কি করো তেওঁলোকৰ নিচিনা আমি যদি করো আমি উইনার হম ধরেছো চ্যালেঞ্জটো লৈছো প্রথমতে চ্যালেঞ্জ আমার এখন কথা আছে টান পালে রাম বলে কই দিয়া দুজন লড়া ধরে লৈছো দুজন লড়া অঙ্ক করবলৈ লৈছে অঙ্ক করবলৈ লৈছে এজনে অঙ্কটো কৰিছে কৰি অঙ্কটো উত্তৰ ওলোৱা নাই উত্তৰ নোলাৰত কি কলে সি অঙ্কটো টান বুলি এৰি দিলে আন এজনে কি কলে অঙ্কটো উত্তৰ ওলোৱা নাইতো সি ভাবিলে নাই এইভাগে নোলাব এইভাগে কৰি চাওঁ এইভাগে নোলালে না এইভাগেও নহব এইভাগে কৰি চাওঁ না এইভাগেও হোৱা নাই এইভাগে নহব এনেকে কৰি চাওঁচোন অকণমান আচ্ছা দুইজনৰ ডিফাৰেঞ্চটো বুজিলো এই দুই নম্বৰজন উইনাৰ এতিয়া আপোনালোকে কওক মোক অংক কোনে পাৰিব দুই নম্বৰজনে অংক কৰিব পাৰিব দুই নম্বৰজনে কিয় অংক কৰিব পাৰিব তাৰ মাথা আছে নেকি নহয় সি যেতিয়া চেলেঞ্জটো পালে সি বেলেগ ধৰণে কৰিব খুজিলে এতিয়া এনেকে কৰি চাওঁ এনেকে কৰি চাওঁ এনেকে কৰি চাওঁ আৰু এক নম্বৰজনে ভাবিলে এইটো ইমান টান অংক বাদ দিয়া পলাই দিলে সেইটোৱে ডিফাৰেঞ্চটো আৰু আমি যদি চাওঁ আমি যেতিয়া কাম এটা ক'বলৈ হ'লে নাটক ক'ব লাগে এতিয়া মই বহুতক চাওঁ নাটক ক'বলৈ মাতিলোঁ ডাইলগ এটা ক'বলৈ দিলোঁ মই প্ৰথমতে টেষ্টে কৰোঁ ডাইলগটো কি কৰোঁ তাক মই চেলেঞ্জ বঢ়াই দিওঁ প্ৰথমতে টান ডাইলগ এটা দিওঁ প্ৰথমতে টেষ্টে কৰোঁ তাক মই টান ডাইলগ এটা দিলোঁ আৰু নাই হোৱা এইটো এনেকে কওঁ তেনেকে কওঁ কৈ চাওঁ পিছদিনা নাহে একেদিনা ইমান টান পায় যে পিছদিনা নাহে মই বুজিয়ে পাওঁ যে ই যোগ্যভাৱে ইয়াক মই আঁতৰাইছোঁ বা ইয়াৰ মানসিকতাটো মই সলাই দিব লাগিব যেতিয়া টান পাম যেতিয়া চেলেঞ্জ আহিব তেতিয়া এটা গ্ৰুপ আছে যি টান পালে পলাই দিয়ে আৰু এটা গ্ৰুপ আছে যি টান পালে ঘূৰি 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 যুঁজে সেইটোৱে পাৰ্থক্যটো চিম্পল আজিৰ পৰা মনত ভাবি ল'ব লাগে অকল এইটো কথাই ভাবি ল'ব লাগে মই অকলো নহয় যিবিলাক সফল মানুহ সিহঁতে একো কাম নহয় একো বেলেগ ডাঙৰ কথা নহয় বা একো ডাঙৰ প্ৰতিভা নহয় মই ক'লো অংক পাৰিবৰ কাৰণে একো ডাঙৰ প্ৰতিভা নালাগে অকলে দুই নম্বৰটো হৈছে কাম কৰিব লাগে তো আমিতো ভাবি ল'লো কি বোলো ই অংক ইমান পাৰিছে বা ইয়াত বিৰাট মাথা ঠিক আছে এইটো চেলেঞ্জ একো টান কথা নহয় বুজিবলৈ একদম চিম্পল কথা এটা আৰু আমি চবে জানো কথাটো আনকি কিন্তু আমি এই কথাটোত ইমান শক্তিশালীভাৱে বিশ্বাস কৰিব পৰা নাই যে পৃথিৱীত যিবিলাক জিকাৰু মানুহ সেই জিকাৰু মানুহবিলাকৰ একো প্ৰতিভা নাই কেৱল এই গুণকেইটা আছে সেই কথাটোকে আমি বিশ্বাস কৰি ল'ব লাগে এই কথাটো জনাৰ পাছতো আমি টানকৈ বিশ্বাস কৰিবলৈ টান পাওঁ যে এই কথাটোহে লাগে ঠিক আছে এইটো এক নম্বৰ কথা দ্বিতীয় কথা কৈছিলোঁ মই ক্ৰিটিচিজিম সমালোচনা সমালোচনা আমাৰ মানুহক আটাইতকৈ বিধ্বস্ত কৰিব পাৰে সমালোচনাই একো দৰকাৰ নাই মানুহজনে ভাল কাম কৰি আছে টেঙাকৈ কেইটামান কথা কৈ দিলে সেইটো এইটো গুচি যায় কাম চাম মানে কি তেওঁ আচলতে লুজাৰেই তেওঁ সেই গুণটো নাই টেঙা কথা কৈ দিলেই মানুহে কামেই দিয়ে তাৰমানে এইটো নহয় যে সমাজখন বেয়া তাৰমানে মানুহটোৱেই গুণ নাই তেওঁৰেই গুণ নাই তেওঁলৈ সেই তেওঁৱেই উইনাৰ নহয়েই তেওঁক আচলতে তেওঁ টেঙাকৈ কৰি চাব লাগে কিছুমানে চাগে টেষ্টেই কৰে আপুনি ভাল কাম এটা কৰিবলৈ লৈছেতো বহুত টেঙাকৈ সমালোচনা কৰি আপোনাক চাগে কিছুমানে টেষ্টেই কৰে আৰু যিকেইটা লুজাৰ সেইকেইটাই সেই সমালোচনাটোত কামটোত এৰিয়েই দিয়ে বিফল হৈয়ে চায় আজি ধৰি লৈছোঁ এইখন অনুষ্ঠান পাতিলে পতাৰ লগে লগে বহুত মানুহে নাহি মেলি চাগে টেষ্টেই কৰিছে ই চাওঁচোন আৰু পাতেনে নেপাতে আজি নেযাওঁচোন যে যিজন লুজাৰ সি এৰিব আৰু আজিৰ পৰা আকৌ নেক্সট চেষ্টা নকৰে আৰু বুজিলে কথাটো কিন্তু উইনাৰবিলাকৰ কেনেকুৱা স্বভাৱ আজি নোৱাৰিলোতো নেক্সট বাৰ কাহা যায়গা নতুন স্কিল বিচাৰি ল'ম মই এইভাগে মাতিলে নাহিলে আচ্ছা চিঠি দিছিলোঁ নাহিলে নেক্সট বাৰ মই এনেকৈ আনিম মানুহ ক'ত যাব ক'ত যাব যেতিয়া আমি ক্ৰিটিচিজিম পাওঁ সমালোচনা পাওঁ আমি মানুহবিলাক মোৰ লগত বহুত মানুহে কথা পাতিবলৈ আহে কথা পাতিবলৈ অহাসকলৰ উদ্দেশ্য এটাই আমুকে এনেকৈ কৈছে নহয় মোক তেনেকৈ তেনেকৈ কৈছে নহয় তামুকে তেনেকৈ কৈছে নহয় এই যে আমুকে এনেকৈ ক'লেই মোৰ মৰিবলৈ মন যায় ই কেতিয়াও জিকিব নোৱাৰে ই কেতিয়াও জিকিব নোৱাৰে একদম প্ৰথম কথাটো হৈছে যে সমালোচনাটো ক্ৰিটিচিজিমটো মই কেনেকৈ ল'ব পাৰোঁ গ্ৰহণ কৰিব পাৰোঁ ৰিচিভাৰ আমাৰ গান্ধীয়ে এটা কথা কৈছিলে যে তুমি বেলেগক যে মাৰিছা মাৰি মানুহ যে মাৰিব পাৰিছা ডেট ইজ নট কাৰেজ সেইটো কাৰেজ বুলি নহয় কাৰেজ কোনটো তুমি বেলেগৰ মাৰটো এংগাৰটো বেলেগৰ খংটো তুমি ৰিচিভ কৰিব পাৰিছানে নাই খং ৰিচিভ কৰিব পাৰিব লাগিব সেইটোহে কাৰেজ বুলি কয় মাৰিবতো চবেই পাৰে তাৰ কাৰণে একো কাৰেজৰ দৰকাৰ নাই আচল কাৰেজ কোনটো তুমি ৰিচিভ কৰিব পাৰিছানে নাই আচল শক্তি কোনটো ক্ৰিটিচিজিমটোক মই ৰিচিভ কৰিব পাৰিছোনে নাই এইটোৱে আচল শক্তি ক্ৰিটিচিজিমটো চবেই চবক কৰিব পাৰে
কিন্তু মই ৰিসিভ কৰিব পাৰিছো নাই দ্যাট ইজ একচুৱেল কৰেজ আৰু উইনাৰৰ হেতু থাকে উইনাৰৰ হেতু থাকে আমি কেতিয়াবা খেলিবলৈ যাওঁতেও ল'ৰা ছোৱালীক কওঁ বাহিৰৰ পৰা কিবা কিবি ক'ব দেই স্লেজিং কৰিব দেই আমুক কৰিব দেই একদম পাত্তা নিদিবি তাৰমানে কি জিকিবৰ কাৰণে সেইটো কোৱালিটিয়ে লাগে শচীন তেণ্ডুলকাৰৰ নিচিনা স্লেজিং বোলে কোনেও খোৱা নাই অষ্ট্ৰেলিয়ান গালে পিছফালে পাঁচটা লাইন পাতি লয় হেৰিয়ত শ্লিপত গোটেই পাঁচটা একেলগতে স্লেজিং কৰি থাকে শচীনে এবাৰ কৈছে মোৰ নিচিনা স্লেজিং কোনেও খোৱা নাই কিন্তু শচীন ইমান কুল কেনেকে হৈ থাকিব পাৰে ফিল্ডত থাকে ইমান কুল প্লেয়াৰ আৰু কোনো নাই আজিলৈ ক্ৰিকেটত দেখাই নাই শচীন যিমান কুল হৈ থাকিব পাৰে আনকি আউটটো হোৱাৰ পাছতো শচীনৰ নিচিনাকৈ ইমান হাঁহি ইমানকৈ কুলকৈ ওলাই আহিব মানুহ নাই সেইকাৰণেই শচীন তেণ্ডুলকাৰ শচীন শচীন তেণ্ডুলকাৰ প্ৰতিভা থকাৰ কাৰণে নহয় সমালোচনাটো কেনেকৈ গ্ৰহণ কৰিছে ক্ৰিটিচিজমটো কেনেকৈ গ্ৰহণ কৰিছে আৰু এটা উদাহৰণ দিছোঁ বেলেগ ধৰণৰ উদাহৰণ এটা দিছোঁ গান গালে ধৰি লৈছোঁ গান গালে কোনোবা ছোৱালীজনে গান গালে তেওঁৱে গান গালে ধৰি লৈছোঁ তাই গান গালে ভালেই গান গাই বুলি ধৰিছোঁ দেই ভাল ছিংগাৰ গান গালে বাইদেউ ধৰিছোঁ বেগম বাইদেউ তাতে বহি আছিলে তেওঁ গান গালে গান গোৱাৰ পাছত বাইদেউ মনত মাতিলে এনেকৈ মাতিলে আহা শুনা আহা আহা ক'লে তুমি যে জ্যোতি সংগীতটো গাইছিলা ইয়াতে এই নোটটো অকণমান ভুল হৈছে আৰু ৱৰ্ডিং দুটা অকণমান ভুল হৈছে দেই এতিয়া তুমি চাবাচোন সেইবুলি কৈ দিলে সেইবুলি ক'লে সেইবুলি কোৱাৰ লগে লগে তেওঁ মানে গৈ একদম মানে ফায়াৰ হৈ আছে মানে এইগৰাকী নিজে গান এটা গাই পাইছে নে নাই গানৰ গঢ়টো জানে নে নাজানে মই ষ্টেজত অত গান গালোঁ দুটা তিনিটা এলবাম কৰিলোঁ মোক আকৌ এইগৰাকীয়ে কয় ভুল ধৰে হা আৰু মনে মনে ভাবিব জ্বলিছে নিজে নোৱাৰেতো মই পাইছোতো মই এনেকৈ ওলাই গৈছোতো জ্বলিছে এইগৰাকী সেইবুলি ভাবে আচ্ছা সেইটো হৈছে লুজাৰ তেওঁ হাৰিবলৈ গৈ আছে কিন্তু বেলেগ এগৰাকী মানুহ যিগৰাকী উইনাৰ হ'লহেঁতেন তেওঁৰ মেণ্টেলিটো কেনেকুৱা তেওঁ লগে লগে নোট কৰিলেহেঁতেন আচ্ছা কোনটো কৈছে বাইদেউ এইটো শব্দ ন এইটো নোট কৈছে ন ঠিক আছে আজি মই চামগৈ আজি মই চামগৈ মই আজি আকৌ প্ৰেক্টিচ কৰিম প্ৰেক্টিচ কৰি মই ইয়াক কাৰেক্ট কৰিম প্ৰেক্টিচ কৰি মই ইয়াক কাৰেক্ট কৰিম উইনাৰৰ কাৰণে কথাটো আনে মোক আমুক কৰিছে তামুক কৰিছে তামুক কৰিছে এইটো ইম্পৰ্টেণ্ট কথা নহয় ইম্পৰ্টেণ্ট কথাটো হৈছে মই যিটো কাম কৰিছোঁ সেই কামটো মই ইদিনতকৈ সিদিন ভাল কৰিব পাৰিছোঁ নে নাই ভাল কৰাটোহে মোৰ উইনাৰৰ প্ৰধান কথা মই যদি দৌৰি আছোঁ কোনে মোক কি কৈছে সেইটো দৰকাৰী কথা নে মই দৌৰটো আৰু ভালকৈ কৰিব লাগে সেইটো দৰকাৰী কথা যদি সি কোৱা কথাষাৰে মোক এইটোত সুবিধা কৰি দিছে যে মই দৌৰটো আৰু অকণ ভালকৈ দৌৰিবলৈ সুবিধা কৰি দিছে যদি বাইদেউ কোৱা কথাটোৱে মোক গানটো আৰু অকণ ভাল কৰিবলৈ সুবিধা কৰি দিছে সেইটো ইম্পৰ্টেণ্ট কথা নে তেওঁ জ্বলাটো ইম্পৰ্টেণ্ট কথা উইনাৰৰ কাৰণে ক্ৰিটিচিজিম বস্তুটো তেনেকুৱা সমালোচনা বস্তুটো তেনেকুৱা তেওঁলোকে সমালোচনাটো এমব্ৰেচ কৰে গ্ৰহণ কৰে গ্ৰহণ কৰি জুকিয়াই চায় যে মই ভাল হ'বৰ কাৰণে আৰু অলপ বেটাৰ হ'বৰ কাৰণে আৰু অলপ আগবাঢ়ি যাবৰ কাৰণে ইয়াত ক'ৰবাত জেগা আছে নেকি আকৌ কেনেবাকৈ এই যে মানুহজনে মোক এইষাৰ কথা ক'লে এই যে মানুহগৰাকীয়ে মোক এই কথাষাৰ ক'লে ইয়াত কেনেবাকৈ পইণ্ট আছে নেকি মই গৈ শব্দটো শুদ্ধ নে অশুদ্ধ চাইডত কি প্ৰব্লেম আছে মই গৈ নোটটো আৰু এবাৰ টেষ্ট কৰাত কি প্ৰব্লেম আছে মই গৈ সেইটো যদি ভুল হৈছে সেইটো মই ভালকৈ কৰাত কি প্ৰব্লেম আছে কিন্তু যিগৰাকী লুজাৰ যিগৰাকী বেলেগ মাইণ্ডছেটৰ মানুহ তেওঁ ভাবি ল'লে এগৰাকী জ্বলিছে মোক ভুল ধৰে আমুক তামুক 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 তেনেকুৱা সমালোচনাৰ কথাটো বুজিলোঁ যে সমালোচনাটো এম্ব্ৰেচ কৰিব পৰাকৈ গ্ৰহণ কৰিব পৰাকৈ সেই কাৰেজটো তেওঁলোকৰ থাকে আৰু চব উইনাৰে চাব আপোনালোকে তেওঁলোকে জীৱনত এটা ফেজ আপোনালোকক ক'বই আমি এনেকুৱা এটা ফেজ পাৰ হৈ আহিছোঁ যিটো ফেজত মানুহে আমাক এনেকৈ কৰিলে তেনেকৈ কৰিলে তেনেকৈ কৰিলে তেনেকৈ কৰিলে তেনেকৈ কৰিলে চব উইনাৰে সেইটো ফেজ পাৰ হৈ যাব লাগিব আৰু সেইটো ফেজ লাইফৰ ইম্পৰ্টেণ্ট পাৰ্ট হয় আৰু সেইটো ফেজ আটাইতকৈ ডাঙৰ লাৰ্ণিং হয় এই কথাটোত বিশ্বাস কৰিব লাগে এই কথাটোত বিলিভ কৰিব লাগে আনকি বেলেগ বাদ দিয়ক স্কুলত প্ৰাচী পত্ৰিকাখন ওলাবলৈ যাওঁতেও বহুত এনেকুৱা এনেকুৱা ইফালৰ পৰা ইফালৰ পৰা শিলগুটি আহিব তাত কোনে শিলগুটিকেইটা ৰিচিভ কৰিব পৰাকে তাৰ কাৰ কাৰেজ আছে সি জিকিব সি ভাল প্ৰাচী পত্ৰিকা উলিয়াই দিব নহ'লে কেইবাটাও ছেক্ৰেটৰী সলনি হৈ যায় মানুহৰ কথা শুনিব নোৱাৰে আমুকে ক'লে মোৰ কবিতাটো নুলিয়ালিটো এটা তামুক বুলি কয় সি ছেক্ৰেটৰী বাদ দি দিলে তামুকে ক'লে কিবা এটা সি ছেক্ৰেটৰী বাদ দি দিলে তামুকে ক'লে কিবা এটা সি ছেক্ৰেটৰী বাদ দি দিলে এই তিনিটামান চাৰিটামান ছেক্ৰেটৰী বাদ দি দিলে প্ৰাচী পত্ৰিকা কেলৈ বাদ দিলে তেওঁলোকৰ জিকাৰো মানসিকতাটো নাই তেওঁলোকৰ জিকাৰো মানসিকতাটো নাই তেওঁলোক দুৰ্বল বা মাথা নাই নহয় জিকাৰো মানসিক ঠিক আছে এইটো হৈ গ'ল এতিয়া আমি তিনি নম্বৰ গুণটোলৈ আহোঁ ফেইলোৱাৰ আমাৰ মানুহবিলাকৰ আমি চব মানে লুজাৰ হাৰুৱা মানসিকতা আমি হাৰুৱা বুলি কওঁ যে এইটো হাৰুৱা দেই বুলি কওঁ যে হাৰিলে দেই এইটো হা হাৰুৱা মানুহবিলাকৰ কেনেকুৱা জানে আমি হাৰুৱা মানুহবিলাকে ফেইল কৰিবলৈ সাংঘাতিক ভয় কৰোঁ ফেইল কৰিবলৈ ভয় কৰোঁ হাৰিবলৈ ভয় কৰোঁ হাৰিবলৈ আমি ভয় কৰোঁ হাৰিবলৈ ভয় কৰাটো আটাইতকৈ হাৰুৱা ফেইল কৰিবলৈ ভয় কৰাটো আটাইতকৈ ডাঙৰ সমস্যা
আমি ভাবো ফেল করলে মই ইজ্জত যাব, মই যদি কামটো কৰিব নোৱাৰো, পাচি পত্ৰিকাখন উলিয়াবলৈ মেলো, এতিয়া যদি মই ভালকৈ উলিয়াব নোৱাৰো মানুহে মোক হাঁহিব, দৌৰিবলৈ গলো মই যদি দৌৰত ফাৰ্ষ্ট হ'ব নোৱাৰো মানুহে মোক হাঁহিব, লগৰবিলাকে কি বুলি ক'ব এতিয়া মোক, মই আমুকটো কৰিবলৈ গলো নাচিবলৈ গলো মই যদি প্ৰাইজ নাপাওঁ মানুহে মোক হাঁহিব, গতিকে মই নাচিবলৈ নাযাওঁ এতিয়া, মই যদি গান গাবলৈ গলো মোৰ বেয়া হ'ব গান, মই প্ৰাইজ নাপাওঁ মইতো হাৰিম, হাৰিলে মোক মানুহে হাঁহিব, সেইকাৰণে মই এতিয়া গান নাগাওঁ। ইয়াৰ মানে হাৰুৱাবিলাকৰ এই এষ্টিমটো মানে ইগ'টো মানে ইজ্জত চেঞ্চটো মানে সাংঘাতিক বেছি, ইহঁতে মানে ইগ'ত লাগি থাকে মানে ইজ্জতত লাগি থাকে, মানে জিকাৰ মানুহবিলাকৰ একো ইজ্জত চিজ্জত নাই, ইহঁতৰ আত্মসন্মান নাই, ইহঁতি আত্মসন্মান গুলি মাৰি দিয়ে, ইহঁতি হাৰিবলৈ ভাল পায়, হাৰিলে আমাৰ নিচিনাকৈ ভাবি নলয় যে মোৰ আত্মসন্মান গ'ল এতিয়া, দে আৰ ৰেডি টু লুজ, উইনাৰৰ সেইটো আটাইতকৈ ডাঙৰ বৈশিষ্ট্য, সিহঁতে হাৰিবৰ কাৰণে সাজু, আৰু সিহঁতে গম পায় যে হৰাটো ফেইল কৰাটো একদম নৰ্মেল ঘটনা, নৰ্মেল ঘটনা, আমাৰ তাৰ হাৰাটোক যিমান নৰ্মেলকৈ ল'ব পাৰিব সিমান জিকিবৰ কাৰণে তেওঁৰ জোৰ থাকিব, হৰাটোক নৰ্মেলকৈ ল'ব লাগে, হৰাটোক গ্ৰহণ কৰিব পাৰিব লাগে আৰু বুজি পাব লাগে যে হৰাটো ফেইল কৰাটো জীৱনৰ এটা অংশ হয়, জীৱনৰ এটা অংশ হয়। আমি কিছুমানে কৈ থাকে যে ফেইল কৰিলেহে আমুক হয়, কিন্তু এই বিশ্বাসটো আমি নকৰোঁ যে ফেইল কৰাটো একদম নৰ্মেল ঘটনা, হাৰাটো একদম নৰ্মেল ঘটনা, এই বিশ্বাসটো আমাৰ নাই, আমি মানুহবিলাকে এই গ্ৰহণ কৰিব নোৱাৰোঁ, আমাৰ ইগ'টো বেছি, আত্মসন্মানটো সাংঘাতিক বেছি, আমি আনকি মানুহক সুধিবলৈও ভয় কৰোঁ, যাবলৈও ভয় কৰোঁ, মোক নেজানে বুলি হাঁহিব বা এতিয়া, মই যদি সুধি দিওঁগৈ, সুধি দিলে মোক হাঁহিব নহয়, এইটো কথাও নেজানেনে ইমান ডাঙৰ মানুহটো হৈ, এতিয়া ডাঙৰ মানুহ হ'লে মোক নুসুধেহি, এতিয়া ময়ো ডাঙৰ মানুহটো, মোতকৈ সৰুকেইটাক নুসুধোগৈ এতিয়া, ঐ এইটো কচোন কেনেকৈ হয় বুলি, মই সৰুকেইটাক নুসুধোগৈ, ক্লাছ টেনৰ ল'ৰা এটাক গৈ মই নকওঁগৈ অংকটো শিকাই দিয়াচোন বেটা, কেলে মোক এইটো শিকাই দিয়াচোন, সি জানে কিন্তু, ময়ো জানো সি জানে বুলি, মই নুসুধোগৈ খালি, কেলে ইজ্জতডাল সাংঘাতিক বেছি, আত্মসন্মানটো সাংঘাতিক বেছি। কিন্তু যি জিকাৰু মানসিকতাৰ মানুহ নহয়, জিকাৰুবিলাকৰ এইটোৱে স্বভাৱ থাকে, সিহঁতৰ পইণ্টটো হৈছে যে মই যদি এই কামটো কৰিব খুজিছোঁ, গাই আছোঁ, এই গানটো মই ভাল কৰিব লাগে, গানটো ভাল কৰিলে মই জিকিম, গানটো মই ভাল কৰিব লাগে, এই গানটোৰ এই কথাটো এই ল'ৰাটোৱে জানিলে মই ইয়াৰ পৰা কিয় নুসুধো, কিন্তু নুসুধে হৰাটোৱে, ইয়াৰ আত্মসন্মান ইম্পৰ্টেণ্ট কথা, আটাইতকৈ হৰা মানুহৰ আটাইতকৈ ইম্পৰ্টেণ্ট কথাটো আত্মসন্মান, জিকা মানুহৰ আটাইতকৈ ইম্পৰ্টেণ্ট কথাটো হৈছে শিকা আৰু গ্ৰ' কৰা, গ্ৰ' কৰা, ইহঁতে আত্মসন্মানত লাগি নাথাকে আৰু ইহঁতে ফেইল কৰিবলৈ সাজু হৈ থাকে, ফেইল কৰিবলৈ সাজু হৈ থাকে, কাৰণ ইহঁতে ফেইল কেনেকৈ কৰে সেই কথাটো জানে, আমি ভাবি লওঁ কি বুলি, যে ফেইল কেলে কৰে, মাথা নাথাকিলে ফেইল কৰে, অংকত ফেইল কৰিলে আমি গালি পাওঁগৈ নহয়, মোৰটো নাই, মাথা নাথাকিলে ফেইল কৰে, আৰু যদি মই ফেইল কৰিলোঁ এবাৰ, মই মাথা নাইকিয়া কাৰণে ফেইল কৰিলোঁ, তেতিয়াহ'লে মই জীৱনত পাছ কৰিব নোৱাৰোঁ, কাৰণ মোৰ মাথাই নাই যে, মোৰ মাথাই নাই, সেইকাৰণে ফেইল কৰিলে মানে কিছুমান ছুইচাইড কৰি দিয়ে, সিহঁতি কেলৈ ছুইচাইড কৰে, ফেইল কৰাৰ কাৰণে নহয়, সিহঁতৰ মানসিকতাটো তেনেকুৱা, সিহঁতি এইবুলি বিশ্বাস কৰি লয় যে মোৰ আৰু জীৱনত একো নহ'ব, মই আৰু জীৱনত নোৱাৰিম আৰু, আৰু বেলেগবিলাকো কৈ দিয়ে, বেলেগবিলাকক কতো গ'ল আৰু লাইফ বৰ বাদটো, এতিয়া ফেইল কৰিলে নহয়, মেট্ৰিক ফেইল কৰিলে কি কৰি খাবি, গ'ল, ফিউচাৰ আন্ধাৰ, এতিয়া এই যে ফেইল কৰিলে বাকী মোৰ জাষ্ট এফৰ্টটো কম আছিলে, চেষ্টাটো কম আছিলে আৰু মোৰ শিকাটো কম আছিলে, সেইকাৰণেহে মই ফেইল কৰিলোঁ, মই যদি নেক্সট বাৰ চেষ্টাটো বঢ়াই দিওঁ, শিকাটো বঢ়াই দিওঁ, মই আকৌ পাছ কৰিম, মই আকৌ জিকিম, এই কথাটো উইনাৰে জানে, সেইকাৰণে উইনাৰে ফেলক লৈ ইমান মতলব নকৰে, সিহঁতৰ ইমান দৰকাৰ নাই এই কথাটো, সিহঁতৰ আত্মসন্মান ইমান নাই, সিহঁতৰ ইজ্জতক লৈ মাথা নামাৰে, ঠিক আছে, কৈ আছোঁ কথাকেইটা, আৰু এটা দুটা কথা কৈ সামৰিম মই, এইকেইটা আকৌ আগৰ পৰা এবাৰ চাই লওঁ, হা, তোমালোকে আকৌ মনত ৰাখি ল'বা, দেই প্ৰথম কৈছিলোঁ মই যে জিকাটো মাথাৰ ওপৰত নিৰ্ভৰ নকৰে, জিকাটো টেলেণ্টৰ ওপৰত নিৰ্ভৰ নকৰে, জিকাটো এটা মেণ্টেলিটি হয়, মানসিকতা হয়, মানসিকতা হয়, মোৰ কথাকেইটা বিশ্বাস কৰিবলৈ মন গ'লে নগ'লে মানে অকল এটা বস্তু চাব লাগে, বিৰাট কোহলি যে ইমান ডাঙৰ প্লেয়াৰ, বিৰাট কোহলি কেনেকৈ কাম কৰেনো তেওঁৰ মেণ্টেলিটিটো চাই দিব লাগে, তেতিয়াই দেখিম বিৰাট কোহলিত এইকেইটা দেখিম, মহেন্দ্ৰ সিং ধোনীক যদি আমি চাই দিওঁ নহয় এইকেইটা কথা দেখিম, শচীন তেণ্ডুলকাৰ যদি চাই দিওঁ নহয় এইকেইটা কথা দেখিম, তেওঁলোকৰ কাম কৰাৰ ষ্টাইলটো চাব লাগে, কাম কৰাৰ ষ্টাইলটো চাব লাগে, ডেডিকেশ্যনটো চাব লাগে, এফৰ্টটো চাব লাগে, কিমান এফৰ্ট দিয়ে সেই বস্তুটো চাব লাগে, আৰু ভাল কাম কৰিবৰ কাৰণে এটা বস্তু মনত ৰাখিব লাগে, এইটোক মই কৈ আছোঁ কেইবা শব্দৰে এফৰ্ট, বেলেগ এটা শব্দ কওঁ ৰিহাৰ্চেল, ৰিহাৰ্চেল, ইয়াত যে দুজনী ছোৱালীয়ে নাছিলে
এজনে যে ভাল নাছিলে আমি ক'লোঁ যে বিৰাট টেলেণ্টেড দুৱা ছোৱালী, একো টেলেণ্ট ফেলেণ্ট নহয়, তাই ৰিহাৰ্চেল কৰিছিলে ভালকৈ, যে নাটক কৰিলে, এক্টিং ভাল কৰিলে, আমি ক'লোঁ বা বিৰাট টেলেণ্টেড ল'ৰা দেই, ভাল এক্টিং কৰিছে, নহয় ৰিহাৰ্চেল কৰিছিলে, ৰিহাৰ্চেল কৰিছিলে। অংক যে ভাল কৰিলে, আমি যে ক'লোঁ বা বিৰাট টেলেণ্টেড ল'ৰা দেই, অংকত ইমান নম্বৰ পাইছে, মাথা মানিছোঁ, এই মাথাটো মই পোৱা হ'লে, নহয় ৰিহাৰ্চেল কৰিছিলে, ৰিহাৰ্চেল কৰিছিলে। শচীন তেণ্ডুলকাৰ, শচীন তেণ্ডুলকাৰ ৰিহাৰ্চেলৰ কাৰণে, বিৰাট কোহলি, বিৰাট কোহলি ৰিহাৰ্চেলৰ কাৰণে, কিমান ডিপ আৰু ডিভটেড ৰিহাৰ্চেল কৰিছিলে, কিমান ডিচিপ্লিন ৰিহাৰ্চেল কৰিছিলে। যিমান ডিচিপ্লিন আৰু ডিভটেড ৰিহাৰ্চেল কৰিব, সিমান পাৰফৰ্মেঞ্চ ভাল হ'ব, সিমান ডাঙৰ উইনাৰ হ'ব। কিমান ৰিহাৰ্চেল, কিমান ৰিহাৰ্চেল, কিমান এই ৰিহাৰ্চেলৰ ওপৰত বিশ্বাস কৰিব লাগে, মাথাৰ ওপৰত নহয়, ৰিহাৰ্চেলৰ বিলিভাৰ হ'ব লাগে। ঠিক আছে, এইখিনি হৈ আছোঁ। ছেল্ফ এৱাৰনেছটো ক'লোঁ মই, আত্মসজাগতা, নিজে বুজি পাব লাগে যে মই ইউনিক, মই ইউনিক, মই কাৰোবাৰ লগত তুলনা কৰি মৰিবলৈ যাব নালাগে। আমুকে নম্বৰ পাইছে অংকত, মই নাই পোৱা বুলি মৰিবলৈ যাব নালাগে, আৰু উইনাৰে মৰিবলৈ নাযায়। ঠিক আছে, নেক্সট ছেল্ফ কণ্ট্ৰল, এইটো ভাবি ল'ব নালাগে মই পৰিস্থিতিৰ দাস, ভাবি ল'ব লাগে, ভাবি লোৱা নহয়, বিশ্বাস কৰিব লাগে পৰিস্থিতি মোৰ দাস, মই পৰিস্থিতি সলাব পাৰোঁ। সলাবলৈ টান হ'ব পাৰে, চেলেঞ্জটো বেছি হ'ব পাৰে, কিন্তু চেলেঞ্জটো পালে অকল লুজাৰহে পলায়, উইনাৰ নপলায়, আৰু পলালেই লুজাৰ, নপলালেই উইনাৰ, নপলালেই উইনাৰ। ঠিক আছে, সেইটো হৈছে ছেল্ফ কণ্ট্ৰল। তাৰপিছত মই এই কথাকেইটা কৈছিলোঁ, চেলেঞ্জ, চেলেঞ্জটো, চেলেঞ্জ পালে যুঁজিব লাগে। চেলেঞ্জটো আচলতে মোক টেষ্ট কৰা এটা সুবিধাহে, আচলতে মানুহক প্ৰত্যাহ্বান দিবই লাগে, টাইট। আমি সলনি হ'বৰ কাৰণে সাজু নহওঁ, নিজক সলাবৰ কাৰণে। মই বহুত টিচাৰ্ছৰ লগত, বহুত স্পৰ্টছ ষ্টাৰ লগত কাম কৰিছোঁ, বহুত এনেকুৱা লগত কাম কৰিছোঁ, যি সলনি হ'বৰ কাৰণে সাজু নহয়। ল'ৰা ছোৱালীকো আজি ধৰক মই কিবা কথা এটা ক'লোঁ, আজিৰ পৰা তুমি এনেকৈ ভাবা দেই, এনেকৈ কাম কৰা দেই, এই যে সলনিটো নিজৰ মাজত কৰিব লাগে, এই সলনিটো কৰিবৰ কাৰণে তেওঁলোক সাজু নহয়। এতিয়া মই আজি ক'লোঁ যে এইটো কৰিবা, তোমালোকে এই কামটো কৰিবৰ কাৰণে তেওঁলোক সাজু নহয়, মানে নিজক সলাবৰ কাৰণে সাজু নহয়। যি সলাবৰ কাৰণে সাজু নহয়, নিজক চেঞ্জ কৰিবৰ কাৰণে সাজু নহয়, সি কেতিয়াও জিকিব নোৱাৰে। আমি যদি জিকিবলৈ হয়, তেতিয়াহ'লে নিজক সলাবৰ কাৰণে আমাৰ সাজু থাকিবই লাগিব, যে এইটো এনেকৈ নহ'ব, মই এই অভ্যাসটো সলাই দিওঁ। মই 5 বজাত উঠি আছিলোঁ, কোনোবাই যদি ক'লে মোক, মই যদি কনভিন্স হৈছোঁ যে 5 বজাত নহয়, 5:30 বজাতে উঠিব লাগে, মই অভ্যাসটো সলাব পাৰিব লাগে। এই সলাবৰ কাৰণে যি সাজু, যাৰ মানসিকতা আছে, সৰু সৰুকৈ নিজৰ জীৱনটো সলাবৰ কাৰণে, সি জিকিব। চবেই সলাব নোৱাৰে, চেঞ্জ কৰিব নোৱাৰে। আমি এনেকুৱা, আনকি এনেকুৱা হেৰি এটাও কওঁ, ইফ ইউ কেন চেঞ্জ ইউ কেন লাৰ্ণ, যদি তুমি চেঞ্জ কৰিব পাৰা তেতিয়াহে তুমি শিকিব পাৰা, আৰু যদি তুমি শিকিব পাৰা তেতিয়াহে তুমি গ্ৰ' হ'ব পাৰিবা, আৰু গ্ৰ' হ'ব পাৰিলেহে তুমি ছাকচেছ হ'ব পাৰিবা। তেনেকৈ কওঁ আমি কথাটো সলাবৰ কাৰণে, আৰু এই সলাবৰ কাৰণে যেতিয়া আমি পাৰিম, তেতিয়া আমি শিকিব পাৰিম। শিকিবৰ কাৰণেই মই এই কথাটো কৈ সামৰিম এতিয়া, যে একদম সৰু বস্তু এটা মনত ৰাখিব লাগে, উইনাৰবিলাকৰ কথাটো, সিহঁতি সাংঘাতিক শিকাৰো, কেলেই শিকাৰো, কাৰণ সিহঁতি বুজি পায় শিকিলেই গ্ৰ' হয় মানুহ। অংকটো কেলেই পাৰিলে, অংকটো শিকিলে কাৰণে পাৰিলে। খেলটো কেলেই পাৰিছে, কাৰণ এই কথাই কথাই সি শিকিলে, শিকিলে কাৰণে পাৰিলে। এইটো কেলেই পাৰিলে, সি এই কথাকেইটা শিকিলে, শিকাৰ ওপৰত বিশ্বাসটো, মাথাৰ পৰা বিশ্বাসটো ঘূৰাই আনি শিকাত দিব লাগে, প্ৰতিভাৰ পৰা বিশ্বাসটো ঘূৰাই আনি শিকাত দিব লাগে, ৰিহাৰ্চেল কৰিব লাগে, শিকিব লাগে, শিকাটো, শিকাটো। আমি কেতিয়াও, ডাঙৰ মানুহবিলাকে, শিক্ষকবিলাকে কেতিয়াও শিকাটোৰ ওপৰত গুৰুত্ব দি পোৱা নাই। আমি কেতিয়াও সুধি চোৱা নাই ঘৰলৈ অহাৰ লগে লগে, কি শিকিলি কচোন আজি, শিকিলি কি, সেইটো লাগে মোক। আজি কি শিকিবলৈ গৈছ তই, স্কুলতে যাবি, কি শিকিবি তই আজি, ঠিক কৰি যা, শিকি আহিবি কিবা এটা। টিচাৰে কেতিয়াও সোধা নাই, বেটা ক্লাছটোৰ পৰা কি শিকিলা, সেইটো ইম্পৰ্টেণ্ট কথা, শিকিলা কি। যেতিয়া আমি সকলোবিলাকৰ পৰা গুৰুত্বটো আঁতৰাই আনি শিকাত দি দিম, তেতিয়া ল'ৰা ছোৱালীয়ে অনুভৱ কৰিব, আচ্ছা শিকাটো ইম্পৰ্টেণ্ট, শিকাটোত আমি কেতিয়াও ইম্পৰ্টেঞ্চটো দিয়া নাই নহয়, কেতিয়া দিছিলোঁ আমি ডাঙৰবিলাকে, নাই দিয়া নহয়, চব কথাতে আমি বেলেগ কথাতে গুৰুত্ব দি আছোঁ, নম্বৰ কিমান পালি, প্ৰাইজ পালি নে নাই, চাৰ্টিফিকেট পালি নে নাই, নাচিবি নাচিলি নে নাই, সেইটোহে গুৰুত্ব দি আছোঁ, শিকিলি নে নাইটোত কেতিয়া গুৰুত্ব দিছিলোঁ। নাচিবলৈ গৈছে ন, প্ৰাইজ পাই আনিব লাগিব, নহয় নাচিবলৈ গৈছে ন, নতুন কথা দুটা, ডান্সৰ নতুন দুটা ষ্টেপ শিকি আহিব লাগিব। কম্পিটিশ্যন কৰিবলৈ গৈছে ন, দুটা কথা, এই ডান্সৰ এই দুটা কথা শিকি আহিব লাগিব, এই দুটা কথা শিকি আহিলেহে তুমি নেক্সট বাৰ ইয়াতকৈ ভাল নাচিব পাৰিবা। প্ৰাইজ কি মতলব আছে, পুৰস্কাৰ কি মতলব আছে, তুমি আজিতকৈ ভাল ডান্সাৰহে হ'ব লাগে। ভাল ডান্সাৰ হ'বলৈ গ'লে তুমি যদি কম্পিটিশ্যন কৰিবলৈ গৈছে, দুটা শিকি আহা আকৌ,
আৰু যতেই শিকাৰ চান্স হ'লে আমি যে কওঁ আমাৰ মানুহ পিছপৰা বুলি, মই চবকে কৈ থাকোঁ পিছপৰা বুলি, বেলেগত পিছপৰা নহয়, শিকাত পিছপৰা, বাকী কি নাইনো আমাৰ, শিকাটোহে নাই, শিকিবৰ কাৰণে ইচ্ছা নাই। যতেই শিকাৰ চান্স ওলায় তাৰপৰাই মানুহে একদম পলাই পত্ৰং দি দিয়ে, চব পলাই দিয়ে তাৰপৰা, শিকিবলৈ চান্স ওলালেই হৈ যায় চব মানুহ পলাই দিয়ে। মই কৈ থাকোঁ, মই কলেজ চলেজবিলাকলৈ গৈ থাকোঁ যে এই ওলালে বোলে মাষ্টৰ এটা আহিছে কথা ক'ব আজি শিকাব বোলে কিবা এটা, এই একদম মেখেলা চেখেলা ফালি ৱাল চোৱাল বগাই পলাই দিয়ে চব, শিকাব আকৌ কিবা এটা। আৰু সি ভাবি থাকে, ভাবি থাকে বাচি গ'লোঁ, জোৱালখন পলাই লগে লগে ভাবে বাচি গ'লোঁ, কিন্তু মই ভাবোঁ বেটা মৰি গ'লি, ইউ আৰ গোয়িং টু লুজ, তুমি হেৰুৱাবলৈ গৈ আছা, হাৰিবলৈ গৈ আছা, বিকজ মই উইনাৰৰ মানসিকতাটো জানো। আৰু যিবিলাক উইনাৰ সিহঁতে ইয়াৰ আগত বহি, আজিতো ইয়াক মই এইটো সুধিম, মই কেনেকৈ কৰে এইটো মই নুসুধাকৈ নাযাওঁ আজি, মই উইনাৰ, সেইটোৱেই উইনাৰ। তুমি আজিৰ পৰা শিকিবলৈ আৰম্ভ কৰা, ইউ উইল বি উইনাৰ, জিকিবলৈ আৰম্ভ কৰিব। আৰু সেই মানসিকতাটোৱেই অভিভাৱকে মাষ্টৰে ল'ৰা ছোৱালীক দিব লাগে এতিয়া, শিকাৰ মানসিকতাটো। এইটো আমি চবেই জানো, আনকি নজনাও নহয়, মই একো নজনা কথাও কোৱা নাই, যে চবে জনা কথাই কৈ আছো, কিন্তু এই কথাকেইটাৰ ওপৰত আমাৰ ফাৰ্ম বিলিফ নাই, সেইটোৱে মই আচৰিত হওঁ। এই কথাকেইটাৰ ওপৰত আমাৰ একশ্যন নাই, মানে আমি কেতিয়াও মাক বাপেকবিলাকক মই সেই কথা নেদেখোঁ, কেতিয়াও শিক্ষকক নেদেখোঁ কথাটো, সেই কথাটো আমাৰ ফাৰ্ম মানে শক্তিশালী বিশ্বাস এটা নাই, মানে অন্ধবিশ্বাসটোতে লাগি থাকোঁ, মানে সেইকাৰণে মই কথাকেইটা ঘূৰাই ঘূৰাই কৈ আছোঁ। এই ফাৰ্ম বিলিফটো লাগে শিকাটোৰ ওপৰত, আৰু এই মানসিকতা আয়ত্ত কৰিব লাগে, সেইটোৱে কথা। মই এতিয়া সামৰণিলৈ আহিছোঁ, একদম প্ৰথমতে কৈছিলোঁ মানে আমি জিকিবই লাগিব, তাৰ কোনো গত্যন্তৰ নাই, যিমান জিকি থাকিম সিমান জীৱন ভাল লাগিব।